নমস্কাৰ আন্তৰিক স্বাগতম জনাইছোঁ এজুকিয়াৰ জিকেলৈ ডিৰেক্টৰেট অৱ হায়াৰ এডুকেশ্যনৰ অধীনত কালিৰে পৰা আৰম্ভ হৈছিল অনলাইন ইউনিক আই ডি জেনেৰেশ্যনৰ প্ৰক্ৰিয়া কিন্তু লিংকটো খুলি দিয়াৰ পিছত বা প'ৰ্টেলটো খুলি দিয়াৰ পিছত ছাত্ৰ ছাত্ৰীসকলে কিছু অসুবিধাৰ সন্মুখীন হৈছিল যেনে ধৰক এবাৰ ইউনিক আই ডি জেনেৰেট কৰাৰ পিছত যদি কিবা কাৰণত ডাউনলোড কৰিবলৈ পাহৰি গৈছিল একন'লেজমেণ্ট কপিখন পৰৱৰ্তী সময়ত ডাউনলোড কৰিব পৰা নাছিল তাৰোপৰি বেংক একাউণ্টৰ নম্বৰ এঘাৰটা ডিজিটতকৈ বেছি এণ্টাৰ কৰিব পৰা নাছিল আজি আহিছে লেটেষ্ট আপডেট ইতিমধ্যে আপডেট কৰা হৈছে প'ৰ্টেলটো কিছু সাল সলনি কৰা হৈছে এইটো ভিডিঅ'ত সেইখিনি তথ্য আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলৈ যত্ন কৰিম ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে এটি অনুৰোধ যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব লেটেষ্ট আপডেটৰ বাবে চ' আপোনালোকে প'ৰ্টেলটো খুলিব লাগিব আমাৰ ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক পাই যাব পাপনে পোনে খুলিব পাৰে ডি এছ জি অনলাইন এডমিশ্যন ডট এম ট্ৰন ডট ইন শ্লেছ এছ পি চ' এতিয়া যদি আপোনালোকে ৱেবছাইটটো খোলে ইয়াতে এটা লিংক দেখা পাব ডাউনলোড একনলেজমেণ্ট এইটো লিংকত ক্লিক কৰাৰ পিছত আপোনালোকে লগ ইন কৰিব লাগিব লগ ইন কৰাৰ বাবে ইউনিক আই ডিটো আপোনালোকে পাইছে মোবাইলত মেছেজ হিচাপত এছ এম এছ হিচাপে আহিছে সেইটো দিব লাগিব আৰু ইয়াতে ডেট অফ বাৰ্থ দিব লাগিব মই ইয়াতে ডাউনলোড কৰিয়ে দেখুৱাইছোঁ আপোনালোকৰ সুবিধা হ'ব মই ইয়াতে ইউনিক আইডি আৰু ডেট অফ বাৰ্থ এণ্টাৰ কৰাৰ পিছত ছাবমিট কৰিছোঁ এয়া চাওক মোৰ সন্মুখত একনলেজমেণ্ট কপিৰ পি ডি এফ ডাউনলোড হৈ গৈছে গতিকে এতিয়া আৰু চিন্তা কৰিব নালাগে আৰু এটা কথা যিসকলে বেংক একাউণ্টৰ কথাটো সুধি আছিলে বেংক একাউণ্ট ডিটেইলছ দিব পৰা নাছিল এঘাৰটা ডিজিটতকৈ যাৰ নম্বৰ বেছি আছিল তেওঁলোকে যদি এতিয়া চাই ৰেজিষ্ট্ৰেশ্যনৰ লিংকটোত ক্লিক কৰিলে ইয়াত তলৰ পিনে মই চাইছোঁ বেংক একাউণ্ট নম্বৰ এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ষোল্ল মানে এতিয়া আপোনালোকে যিমান ইচ্ছা সিমান নম্বৰ বঢ়াব পাৰে এতিয়া আৰু অসুবিধা নাই আৰু এটা কথা বহুতে সুধিছিল যে নিজৰ একাউণ্ট নহ'লেও নিজৰ গাৰ্জিয়ান বা পেৰেণ্টছৰ বেংক একাউণ্ট ডিটেইলছ দিব পাৰিবনে নাই সেইটো ক্লেৰিফিকেশ্যন যদিও এতিয়ালৈকে দিয়া নাই আপোনালোকে হয়তো পাৰিব কাৰণ ইয়াতে সেইটো উল্লেখ কৰা নাই যে নিজৰে হ'ব লাগিব আৰু বহু ছাত্ৰ ছাত্ৰী নতুনকৈ পাছ কৰা যিসকলে পাছ কৰিছে তেওঁলোকৰ এতিয়ালৈকে একাউণ্ট বনোৱা হোৱা নাই আৰু ইমান কম সময়ৰ ভিতৰত একাউণ্ট বনোৱা সম্ভৱো নহয় বেংক একাউণ্ট যিহেতু বৰ্তমান লকডাউনো চলি আছে তাৰ পৰিপ্ৰেক্ষিতত সেই কথাটো ইমান বেছি যদিও অফিচিয়েলি কোৱা নাই তথাপিও খবৰ ল'ব আমিও খবৰ ল'বলৈ যত্ন কৰি আছোঁ চ' এইখিনিয়ে খবৰ লেটেষ্ট ইনফৰমেশ্যন আৰু কিবা জানিব লগা থাকিলে আমাক কমেণ্ট বক্সত সুধিব পাৰে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব সকলোৱে খবৰবোৰ পোৱা উচিত বুলি ভাবোঁ যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ধন্যবাদ